হেল্ল' আজি আপোনালোকক আমি দেখুৱাম কেনেদৰে গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যনৰ প্ৰপাৰ্টি টেক্স অনলাইন পে'মেণ্ট কৰিব পাৰি। অনলাইন পে'মেণ্ট কৰিবৰ কাৰণে আপোনালোকে এটা অফিচত যাব লাগিব https://gmcpropertytax.com বা ভিডিঅ'ত দেখুৱাৰ দৰে আপুনি লিংকটোত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে যোনটো পেজ আহিব তাত আপোনালোকৰ হোল্ডিং নাম্বাৰটো দিব লাগিব। হোল্ডিং নাম্বাৰটো আপুনি খাজানাৰ ৰচিদ আছে তাত আপোনাৰ হোল্ডিং নাম্বাৰটো পাব। হোল্ডিং নাম্বাৰ দিয়াৰ পিছত আপোনাৰ তাত এটা প্ৰপাৰ্টি টেক্স লোৱা যিখিনি আপোনাৰ অনাদায় ধনৰাশি আছে সেই ধনৰাশি আপুনি দিব লাগিব। পে' নাও টেবটো ক্লিক কৰি পে' নাও টেবটো ক্লিক কৰাৰ পাছত আপোনাৰ তাত এটা ডিটেইলছ আহিব আপোনাৰ কিমানখিনি পইচা কিমানখিনি টকা বা কিমানখিনি ধনৰাশি আপোনাৰ পেণ্ডিং আছে সেই ধনৰাশিখিনি পে'মেণ্ট কৰি আপোনাৰ ডেবিট কাৰ্ডৰ দ্বাৰা পে'মেণ্ট কৰিব। পে'মেণ্ট কৰাৰ পিছত আপোনাৰ এটা পেজ আহিব যোনটো আপুনি প্ৰিণ্ট বা Ctrl+P কৰি আপুনি প্ৰিণ্ট কৰিব পাৰিব, নহ'লে আপুনি স্ক্ৰীনশ্বট লৈ সেইটো প্ৰিণ্ট কৰিব পাৰিব। ধন্যবাদ। অনলাইন অসমৰ পৰা এইখিনিয়েই। যাতে আপোনালোকে ছাবস্ক্ৰাইব, শ্বেয়াৰ আৰু কমেণ্ট কৰে তাৰ বাবে অশেষ ধন্যবাদ।